এইদৰে পৰীক্ষা সন্দৰ্ভত পুনৰবাৰ মুখ খুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মহিলা যিহেতু মহিলা পৰীক্ষাৰ্থীক তালাচী নামত যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছিল এডিআৰইৰ 10 তাৰিখে যি পৰীক্ষা অনুষ্ঠিত হৈছিল সেই পৰীক্ষাত। এতিয়া এডিআৰইৰ পৰীক্ষাৰ্থীৰ বাবে অৰ্থাৎ মহিলা পৰীক্ষাৰ্থীৰ বাবে পুনৰ নতুন নিয়ম অনা হৈছে। এইবাৰ তালাচীত থাকিব অংগনবাদী কৰ্মী আৰু আশা কৰ্মী থাকিব। সম্পূৰ্ণ নতুন পদ্ধতিৰে এইবাৰ কৰা হ'ব তালাচী। আৰু এই সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে মন্তব্য। এয়া এডিআৰইৰ পৰীক্ষাক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য। পুনৰবাৰ মুখ খুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মহিলা প্ৰাৰ্থীক পৰীক্ষাৰ সময়ত কৰিব পাৰিব তালাচী, কিন্তু এইবাৰ তালাচীৰ ক্ষেত্ৰত নতুন পদ্ধতি নতুন নিয়ম অনা হৈছে। সকলো প্ৰাৰ্থীক সৌজন্যমূলকভাৱে কৰা হ'ব তালাচী। মহিলা প্ৰাৰ্থীকো কৰা হ'ব তালাচী, কিন্তু সৌজন্যমূলকভাৱে তালাচী কৰা হ'ব। মহিলা প্ৰাৰ্থীৰ তালাচীক লৈ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এই এডিআৰইৰ পৰীক্ষা সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ মুখ খুলিছে। 29 তাৰিখৰ পৰীক্ষাত তালাচীৰ সময়ত থাকিব আশাকৰ্মী অংগনবাদী কৰ্মী থাকিব আৰু সৌজন্যমূলকভাৱে আৰু সন্মানজনকভাৱে সকলোকে কৰা হ'ব তালাচী, সকলোকে তালাচী চলোৱা হ'ব। মহিলা আয়োগ ৰাষ্ট্ৰীয় মহিলা আয়োগেৰে বিশেষ আলোচনা কৰিছে চৰকাৰে আৰু সকলো যাতে পৰীক্ষা নিয়াৰিকৈ অনুষ্ঠিত হ'ব পাৰে তাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে। পৰীক্ষাৰ সময়ত অসৎ পন্থা ৰোধ কৰাৰ বাবে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে। কোনো লোকে যাতে অসৎ পন্থা গ্ৰহণ কৰিব নোৱাৰে তাৰ বাবে এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু যিহেতু এডিআৰইৰ পৰীক্ষা যি অনুষ্ঠিত হৈ গ'ল সেই পৰীক্ষাত যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছিল। বহুলোকে অভিযোগ কৰিছিল, বহু মহিলাই অভিযোগ কৰিছিল তেওঁলোকৰ তালাচীৰ নামত যথেষ্ট তেওঁলোকে কষ্ট খাইছে বুলি অভিযোগ উত্থাপন কৰিছিল। আৰু তাৰপিছত এতিয়া নতুন সিদ্ধান্ত চৰকাৰে লৈছে, নতুন সিদ্ধান্ত এডিআৰইৰ পৰীক্ষা সন্দৰ্ভত কোনো লোকে যাতে অসৎ পন্থা অৱলম্বন কৰিব নোৱাৰে তাৰ বাবে এতিয়া কঠোৰ হৈছে চৰকাৰ। মহিলা প্ৰাৰ্থীৰ ক্ষেত্ৰত নতুন ব্যৱস্থা গ্ৰহণ কৰা হৈছে। মহিলাক তালাচী কৰাৰ সময়ত এইবাৰ থাকিব আশাকৰ্মী থাকিব, অংগনবাদী কৰ্মী থাকিব। 29 তাৰিখে যি পৰীক্ষা অনুষ্ঠিত হ'ব এডিআৰই, সেই এডিআৰই পৰীক্ষাৰ তালাচীৰ সময়ত এইবাৰ নিয়োগ কৰা হৈছে অংগনবাদী কৰ্মী আৰু আশাকৰ্মী। আশাকৰ্মী আৰু অংগনবাদী কৰ্মী থাকিব মহিলাৰ তালাচীৰ সময়ত, মহিলা পৰীক্ষাৰ্থীৰ তালাচীৰ সময়ত। এয়া মহিলা পৰীক্ষাৰ্থীসকলে যিহেতু যথেষ্ট মন্তব্য কৰিছিল, যথেষ্ট অভিযোগ কৰিছিল যে তেওঁলোকে বহু অসুবিধাৰ সন্মুখীন হৈছে যি তেওঁলোকক তালাচী কৰা হৈছিল পৰীক্ষাৰ সময়ত। সেই সময়ত তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে বুলি বহু অভিযোগ কৰিছিল বহু মহিলা পৰীক্ষাৰ্থীয়ে। আৰু তাৰপিছত এয়া নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে, মহিলা প্ৰাৰ্থীক পৰীক্ষাৰ সময়ত কৰিব পাৰিব তালাচী। কিন্তু এবাৰ তালাচীৰ ক্ষেত্ৰত যথেষ্ট নিয়ম সলনি কৰা হৈছে। মহিলা পৰীক্ষাৰ্থীৰ তালাচীৰ সময়ত নিয়ম সলনি কৰা হৈছে। নিয়োগ কৰা হৈছে এইবাৰ অংগনবাদী কৰ্মী আৰু আশাকৰ্মী। সকলো প্ৰাৰ্থী সৌজন্যমূলকভাৱে এইবাৰ তালাচী কৰা হ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে। এইদৰে পৰীক্ষাক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য। যিহেতু 29 তাৰিখে হ'বলৈ অনুষ্ঠিত হ'বলৈ গৈ আছে এইদৰে পৰীক্ষা, গতিকে সেই 29 তাৰিখে অনুষ্ঠিত হ'ব লগা এইদৰে পৰীক্ষাত এইবাৰ থাকিব আশাকৰ্মী অংগনবাদী কৰ্মী। আৰু এইদৰে পৰীক্ষা সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আছে। মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আগবঢ়াইছো। ফিক্সিঙক লৈও কেইটামান সমস্যা, বিশেষকৈ নলবাৰীত এটা সমস্যা দেখা গৈছিলে। আমি এইকেইদিন নেশ্যনেল ওমেন কমিশন, ওমেন কমিশন আৰু বিভিন্ন কেন্দ্ৰীয় চৰকাৰৰ পৰীক্ষাত ফিক্সিং কেনেকৈ কৰে তাৰ বিষয়েও আমি আলাপ আলোচনা কৰিছিলোঁ। সকলোৱে এটাই উত্তৰ দিছে যে যদি ছেম জেণ্ডাৰৰ মানুহে ছেম জেণ্ডাৰক ফিক্সিং কৰে তেতিয়া তাত কোনো বাধা থাকিব নোৱাৰে। অৰ্থাৎ মহিলাই যদি মহিলাক ফিক্সিং কৰে, পুৰুষে যদি পুৰুষক ফিক্সিং কৰে, তাত আপত্তিৰ কোনো থল নাথাকে। আজি আমি ষ্টেট ওমেন কমিশন, মহিলা আয়োগ আৰু বিভিন্ন পৰীক্ষাত গ্ৰহণ কৰা ব্যৱস্থাৱলী সম্পৰ্কে আজি আমি পৰ্যালোচনা কৰিলোঁ। পৰ্যালোচনাৰ অন্তত আমি এইটো সিদ্ধান্তত উপনীত হলোঁ যে মহিলাই মহিলাক ফিক্সিং কৰাত কোনো বাধা থাকিব নোৱাৰে, পুৰুষে মহিলাক ফিক্সিং কৰিব নোৱাৰে, কিন্তু মহিলাই মহিলাক ফিক্সিং কৰিব পাৰে। আজি বিভিন্নজনৰ লগত পৰামৰ্শ কৰি আমি এই বিষয়ে খবৰ ললোঁ। বিমান সেৱাত যেনেকৈ আপোনালোকে ফ্লাইটত গৈছে যে মই আপোনাক ফিক্সিং কৰিম, চোৱা চাম আপোনাৰ শৰীৰটো, আপোনাৰ আপত্তি আছে, আপুনি ফ্লাইটত নুঠিব পাৰে, কিন্তু বিনা ফিক্সিং আপুনি ফ্লাইটত উঠিব নোৱাৰে। ঠিক সেইধৰণে আমি পৰীক্ষা হলৰ বাহিৰত আপোনাক ছেম জেণ্ডাৰৰ মানুহৰ হতুৱাই আপোনাক পৰীক্ষা আমি কৰিব লাগিব। পৰীক্ষা কৰোঁতে আমি আপোনাৰ সন্মতি ল'ম, আপোনাৰ আমি সম্পূৰ্ণ আপোনাৰ প্ৰতি সৌজন্যতা আমি প্ৰকাশ কৰিম। এইবাৰ অতিৰিক্তভাৱে মহিলাক ফিক্সিং কৰাৰ সময়ত
ছোৱালী পৰীক্ষাৰ্থীক ফ্রিস্কিং কৰাৰ সময়ত বা তালাচী চলোৱাৰ সময়ত সেই পৰীক্ষা কেন্দ্ৰত অতিৰিক্তকৈ আশা কৰ্মী বা অঙ্গনবাদী কৰ্মী উপস্থিত থাকিব, যাতে তেওঁলোকে যাতে গোটেই ব্যৱস্থাটো সৌজন্যতাৰ মাজত হৈছে সেই বিষয়ে তেওঁলোকে যাতে প্ৰমাণিত কৰিব পাৰে। মই ভাবোঁ ই আন এক বিতৰ্কৰো ওৰ পেলাব। অহা 29 তাৰিখে তৃতীয় বৰ্গৰ আৰু 2টা পৰীক্ষা 2 বেলা অনুষ্ঠিত হ'ব। যোৱাবাৰ হৈ যোৱা পৰীক্ষাৰ দৰে এইবাৰো পৰীক্ষা যাতে নিকা হয় তাৰ বাবে আমি প্ৰচেষ্টা চলাম। ফ্ৰিক্স